ऋषि कपूर आरो नाय मुम्बई हस्पतालत मृत्युरे जुजि हार मानिले कर्कट रोगत आक्रांत एक अभिनेता जन तेर वियोगत पितृक शेष बारलै साबलै कन्या ऋद्धिमाय सरकारৰ পৰা বিচাৰিলে মুম্বাইলৈ জোৰ অনুমতি পৰিয়ালৰ সৈতে দিল্লীত থাকে ঋদ্ধিমা 50 লাখ মাস্ক প্ৰস্তুত কৰিব খাদী বৰ্ডে বিদ্যালয় আৰু মহাবিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীকো বিনামূলীয়াকৈ যোগান ধৰা সম্ভাৱনা সমগ্র প্ৰক্ৰিয়াটোত জড়িত হৈ আছে ৰাজ্যৰ 1500 শিপিনী লকডাউনৰ সময়ত বিজেপি নেত্ৰীৰ ঘৰত বৃহৎ পৰিমাণৰ অবৈধ সুৰা জব্দ হোৱা ঘটনাই ৰাজ্যত চাঞ্চল্যৰ সৃষ্টি কৰিছে 70 লাখ টকাৰ সোণ 20 লাখ নগদ ধনসহ পুনৰ গ্ৰেপ্তাৰ জি আৰ পিৰ এজন নিলম্বিত সহকাৰী উপ পৰিদৰ্শক শ্ৰৱণ কুমাৰ ঝা দিল্লীত কৰোণা ভাইৰাছত আক্ৰান্ত হোৱা অসমৰ লোকৰ সংখ্যা 11 জনলৈ বৃদ্ধি দেশত ইতিমধ্যে 30,000 সীমা পাৰ কৰিছে কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যাই বৰ্গীয়ান গান্ধীবাদী মুক্তিযোদ্ধা পদ্মশ্ৰী হেম ভৰালীৰ দেহাৱসান মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 102 বছৰ বিজেপিক আক্ৰমণৰ লক্ষ্য কৰি ললে ছোনিয়া গান্ধীয়ে কৰোণা ভাইৰাছৰ ভয়াৱহতাৰ সময়তো সাম্প্ৰদায়িকতা আৰু ঘৃণাৰ ৰাজনীতি কৰিছে বিজেপিয়ে বুলি তেওঁ জানিবলৈ দিয়ে দৰিদ্ৰক ৰেচন কিনিবলৈ চৰকাৰে দিলে ধন নিশা কমিশ্যন বিচাৰি হিতাধিকাৰীৰ ঘৰত বিজেপি কৰ্মী কৰোণা ভাইৰাছৰ বিৰুদ্ধে বিজেপিয়ে লৈছে গুৰুত্বপূৰ্ণ সিদ্ধান্ত বিজেপিৰ সকলো সাংসদে 1 কোটি টকা আৰু বিজেপিয়ে আগবঢ়াব এমাহৰ দৰমহা